kickoff birlikte Rihon Grigiano diye giren Patrik Kulop. Un Kulop Çinop Bot. Kickoff Kobo Çinop Bot. Kickoff Mukti Avra Muhammed Çinop Bot. Kickoff Biyotim Narendra Modi Hoşi Yar. Kickoff Biyotim Ahmet Çağ Hoşi Yar. Un Kulop Çinop Bot. Nigil Bot Kickoff Kobo Çinop Bot. Kickoff Biyotim Rihon Grigiano Patrik Kulop. কি বিরোধী দিল্লি চলক কৃষক আন্দোলন সবল করক দিল্লি চলক কৃষক সকল আন্দোলনের সমর্থনত সকল রাইজ এক হোক নিখিল ভারত কৃষক সভা কৃষক বিরোধী বিজেপি সরকার হুঁশিয়ার কৃষক বিরোধী বিজেপি সরকার হুঁশিয়ার কৃষিবাদী বিজেপি সরকার হুঁশিয়ার নিখিল ভারত কৃষক সভা জিনপদ কৃষক মুক্তি অগ্রাম সমিতি জিনপদ দিল্লীত চলি থাকা কৃষক আন্দোলন সমর্থন সকল রাইজ শেষ হোক ভারতবর্ষত কৃষকসকলৰ আন্দোলনটো সংগঠিত হৈছে। মূল দাবী হৈছে আমাৰ যি কেন্দ্ৰীয় চৰকাৰ, এই কেন্দ্ৰীয় চৰকাৰে কৃষক মৰা তিনিখন আইন তেওঁলোকে গৃহীত কৰিছে আৰু গৃহীত কৰি কেনেকৈ যে লোকসভাত তেওঁলোকৰ বেছি আছে তাত পাছ হৈছে, কিন্তু ৰাজ্যসভাত তেওঁলোকৰ সাংসদ কম আছিল। স্বাভাৱিকতে এজন সাংসদেও যদি উত্থাপন কৰে তেতিয়াহ'লে গোপন ভোট হ'ব লাগে এই বিল পাছ কৰাতে, কিন্তু তেওঁলোকে ধনী ভোটত পাছ কৰি লৈ গৈছে জবৰদস্তি। কোনো মানে সাংসদসকলৰ ৰাজ্যসভাৰ সাংসদসকলৰ কথা বতৰা তেওঁলোকে শুনাত নাই, গতিকে জবৰদস্তি কৰি দিছে। তাৰপিছত নিখিল ভাৰত কৃষক সভা কৃষক মুক্তি ভাৰতবৰ্ষত 500টা কৃষক সংগঠনে ঐক্যবদ্ধ হৈ যোৱা 26 নৱেম্বৰৰ পৰা আন্দোলনটো হৈছে আৰু আজি 13 দিন। এই 13 দিনত আজি দিল্লীৰ 6টা ৰাজপথ আজি কৃষকসকলে প্ৰতিৰোধ কৰিছে। দিল্লীত আজি মানুহ সোমাব পৰা নাই আৰু কৃষক আন্দোলনৰ নেতাসকলে কৈছে যে তেওঁলোকে যদি এই 3টা দাবী মানি নলয় তেতিয়াহ'লে 6 মাহ নহয় 1 বছৰ হ'লেও তেওঁলোকে দিল্লীতে থাকিব। আজি স্বাধীনতাৰ পাছত ভাৰতবৰ্ষত কৃষক আন্দোলন এই ধৰণে প্ৰথম সংগঠিত হৈছে, য'ত 96,000 ট্ৰেক্টৰ লৈ আহিছে, য'ত সৰু সুৰা বহুত ট্ৰাক লৈছে আৰু তেওঁলোকে তাত সমস্ত খাদ্য বস্তু লৈ আহিছে। আজি ভাৰতবৰ্ষৰ যি ষোল্লখন ৰাজ্য, ডাঙৰ ৰাজ্য, উত্তৰ প্ৰদেশ, বিহাৰ, মধ্যপ্ৰদেশ, মহাৰাষ্ট্ৰ, হাৰিয়ানা, পাঞ্জাৱ, এই ৰাজ্যকেইখন হৈছে ডাঙৰ ৰাজ্য। এই ৰাজ্যবিলাকে আজি তাৰ পৰা প্ৰচুৰ কৃষক অহা আজিও আহি আছে, আনকি কেৰালাৰ পৰাও কৃষক আছে। গতিকে ডাঙৰ কৃষক আন্দোলন, গতিকে এই আন্দোলনটো আমি সফল কৰাৰ কাৰণে আমাৰো দায় দায়িত্ব আছে, কাৰণ তাত যি মানুহবিলাকে আন্দোলন কৰি আছে কৈছে ইয়াকো সমিতিৰ উদ্যোগত আৰু কৃষক সভাৰ উদ্যোগ, দুটা আমাৰ সংগঠনৰ উদ্যোগত। কিন্তু কথাটো হৈছে যে গোটেই ভাৰতবৰ্ষত আজিৰ তাৰিখত 500তকৈ অধিক কৃষক সংগঠনৰ লগ লাগি কৃষক সংগ্ৰামী সমিতি বুলি এখন সংগঠন বনাই গোটেই ভাৰতবৰ্ষত 26 তাৰিখৰ পৰা আজিৰ তাৰিখলৈকে 13 দিন ধৰি আজি আন্দোলন কৰি আছে। আমি এই কলা আইন কৃষকৰ ওপৰত জাপি দিয়ে যি কলা আইন কোনো পদ্ধতিতে মানি ল'ব খোজা নাই। আমি এজন সাধাৰণ কৃষক কৰ্মী হিচাপত ক'ব খুজিছোঁ, ভাৰতবৰ্ষৰ নৰেন্দ্ৰ মোদী চৰকাৰ আৰু অমিত শ্বাহক ক'ব খুজিছোঁ, আৰু ভাৰতৰ যিজন কেন্দ্ৰীয় কৃষিমন্ত্ৰীক ক'ব খুজিছোঁ, তেওঁলোকে নহ'লে এই আইন প্ৰত্যাহাৰ কৰক, নহ'লে তেওঁলোকে অহা দিনৰ কাৰণে তেওঁলোকে সাজু হৈ থাকক। অহা দিনত তেওঁলোকক কিন্তু বেয়া দিন আহি আছে। তেওঁলোকক ক'ব খুজিছোঁ যি কৃষকে তেওঁলোকক গাদীত বহুৱাইছিলে আৰু সেই কৃষকে তেওঁলোকক গাদী লৰুৱাই দিছে ইতিমধ্যে, আৰু তেওঁলোকে সেই গাদীৰ পৰাই তেওঁলোকক তাৰ পৰা নমাই পেলাই দিব, তেনেকুৱা এটা পৰিস্থিতি আহি আছে। আমি ক'ব খুজিছোঁ তেওঁলোকে যাতে এই কথাটো কৃষকৰ দুখ বেদনা বুজি যাতে এই আইনখন প্ৰত্যাহাৰ কৰে তাৰে আহ্বান জনাই আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু নিখিল ভাৰত কৃষক সভাই আমি বিভিন্ন প্ৰান্তে প্ৰান্তে আমি আন্দোলন কৰি আছোঁ। আজি গোটেই ভাৰত বন্দৰ লগতে আমি বনিয়াকুচিত, হৰ্থাবাৰীত, বৰমৰাত আমি সেই হিচাপতে তেওঁলোকৰ লগত থাকিয়ে আমি বিভিন্ন ধৰণৰ প্ৰতিকৃতি দা আৰু অৱস্থান ধৰ্মঘাট যি সময়ত যেনেকুৱা ধৰণৰ কৰিব লাগে আমি সেই হিচাপত কৰি আছোঁ বুলি আজি কাৰ প্ৰতিমূৰ্তিদা কৰা হ'ল ইয়াতে। আজি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ আমি প্ৰতিকৃতি দা কৰিলোঁ আৰু তেওঁলোকে
আচলতে যি হিচাপত অৰাজকতাৰ সৃষ্টি কৰিছে ভাৰতবৰ্ষৰ এটা ৰাষ্ট্ৰন্ত্ৰত পৰিণত কৰিব খুজিছে তেওঁলোকে, ইয়াৰ কাৰণে তেওঁলোকে জগৰীয়া আৰু ইয়াৰ কাৰণে তেওঁলোকৰ ভাল নহ'ব। ভাৰতবৰ্ষৰ কৃষকে তেওঁলোকে এই কথাটো বিচাৰ বিবেচনা কৰি আছে যে নহওক পৰৱৰ্তী আন্দোলন শেষ হোৱা নাই। এই আন্দোলন যিমান দিন চলি থাকে নিশ্চিতভাৱে এই আন্দোলনৰ সমৰ্থনৰ সকলো কাৰ্যসূচী এই অঞ্চলৰ সমূহ গণতান্ত্ৰিক মানুহ ৰাইজ ব্যৱসায়ী বন্ধুসকলে জনায়। আজিৰ এই কাৰ্যসূচী আমি ইয়াতে সমাপ্ত ঘোষণা কৰিছোঁ।